এনিপিমাৰ নিউজৰ পৰা মই শতাব্দী গগৈ বিশেষ বাতৰিলৈ স্বাগতম জনাইছোঁ। আজিৰ বিশেষ বাতৰিসমূহ হ'ল, কাৰ্বি আংলং জিলাৰ ডকমকাত 3 লাখতকৈ অধিক চোৰাংকাত জব্দ। আনহাতে বোকাজানত শুকাব পথ দুৰ্ঘটনা, নিহত 1 জন আৰু আহত 2 জন। আনহাতে ওমৰাঞ্চুক চাঞ্চল্যকৰ ঘটনা, 15 দিন আগত নিৰুদ্দেশ হোৱা যুৱকৰ মৃতদেহ উদ্ধাৰ। এতিয়া আহোঁ বিতং বাতৰিলৈ। কাৰ্বি আংলং জিলাৰ ডকমকাত 3 লাখতকৈও অধিক চোৰাংকাত জব্দ। কাৰ্বি আংলং জিলাৰ ডকমকাত বৃহৎ পৰিমাণৰ মূল্যৱান চোৰাংকাত জব্দ কৰে ডকমকাৰ বন বিভাগে। উল্লেখযোগ্য যে ডকমকাৰ নিকটৱৰ্তী ভলুঘাটৰ পৰা প্ৰায় 30 কিলোমিটাৰ নিলগত সৰু দিশাৰত জব্দ কৰে মূল্যৱান কাঠখিনি। ডকমকা ৱেষ্টাৰ্ণ ৰেঞ্জৰ SCF ৰাজেন ৰংপিৰ নিৰ্দেশত চলিছিল এই অভিযান। জব্দ কৰা চোৰাং কাঠখিনিৰ মূল্য 3 লাখৰো অধিক হ'ব বুলি জানিব পৰা গৈছে। চোৰাং কাঠখিনিৰ লগতে এটা কাঠফলা যন্ত্ৰ, এটা জেনেৰেটৰ আৰু ভালেমান কাঠফলা সামগ্ৰী জব্দ কৰে অভিযানকাৰী দলটোৱে। দেখছি দৈ আলো সপ্তাহ ফোন পে তো লাই যাও দা কান্না দোলাং কই অ বনাইব যো দা কান্না দোলাই লাই লাই লসি মেশিন দব ইও যোৱাকালি ডকমকা অনুষ্ঠানৰ পৰা গোটেইখিনি বনকৰ্মীৰ লগতে সকলো কৰ্মচাৰী আমি নিক্ষিপ্ত অঞ্চললৈ পেট্ৰলিং ডিউটি হিচাপে ওলাই যাওঁ। আমাৰ SCF ছাৰৰ নিৰ্দেশক্ৰমে ই পেট্ৰলিং যোৱাৰ আগতে আমি গোপন সূত্ৰে গম পাইছিলোঁ যে সেই অঞ্চলত যথেষ্ট চোৰাংভাৱে গছ আনি থকা হৈছে বুলি। তো আমি ৰাতিপুৱা একেবাৰে প্ৰতি নিশাতে সেই অঞ্চললৈ বুলি ওলাই যাওঁ গাড়ী এখন লৈ। তাত গৈ গৈ থাকোঁতে আমি ৰাস্তাত যথেষ্ট গছ ৰাস্তাৰ ওপৰতে কাটি পেলাই চোৰাংসকলে আমাক সেই জেগালৈ যাবলৈ বাধা দিব বিচাৰিছিল। সেইটো আমি যথেষ্ট কষ্টৰে সেই গছখিনি কাটি ৰাস্তা আকৌ মোকলাই সেই জেগালৈকে গৈ পালোঁ। সেই জেগালৈকে গৈ পালোঁ আমাৰ সন্ধিয়া হ'ল আৰু আমি তাত তালাচী চলালোঁ।
এই অঞ্চলটো আমি তালাচী চলাওঁতে সেই উপায় হোৱা অৱস্থাত আমি এটা কাঠফলা মেচিন কলা কাঠ যথেষ্ট পৰিমাণত লগতে জেনেৰেটৰ এটা আৰু কাঠফলা মেচিনৰ সা সঁজুলি আমি জব্দ কৰিবলৈ সক্ষম হওঁ। কিন্তু এটাই ক'ব বিচাৰিছোঁ যে আমি গৈ থাকোঁতে আমাৰ গাড়ীৰ শব্দ পাই বোধ কৰোঁ চোৰাং কাঠ বেপাৰীসকল পাবলৈ সক্ষম হ'ল। আমি যথেষ্ট কষ্ট কৰিলোঁ যদিও তেওঁলোকক ধৰিবলৈ সক্ষম হৈছিলোঁ। তো আমি সেই কাঠ আৰু যজ্ঞ বস্তুখিনি উঠাই ৰাতি প্ৰায় 8টামান বজাত আমি দকমকা মূল্য হ'ব কাঠবিলাকৰ আমি এই অভিযান প্ৰায় 4-5 দিন ধৰি চলাই আছিলোঁ। এই গোটেইখিনি কাঠ যিখিনি কাঠ আমি জব্দ কৰিছোঁ এইখিনিৰ মূল্য 2,50,000 টকা। দকমকাৰ পৰা কিমান দূৰ হ'ব? এই দকমকাৰ পৰা ভেলুঘাটালৈকে 25 কিলোমিটাৰ, তাৰ পৰা প্ৰায় 20-25 কিলোমিটাৰ ওপৰ যথেষ্ট দুৰ্গম জেগা অথবা অৰণ্য। আনহাতে বোকাজানত শুকাব পথ দুৰ্ঘটনা, নিহত এজন আহত দুজন ব্যক্তি। উৰুকাৰ আগতে দুৰ্ঘটনাত এজন নিহত আৰু দুজন আহত। বোকাজান নগৰৰ মাজমজিয়া স্থিত নিজৰা পাৰৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথত এক শুকাব পথ দুৰ্ঘটনা সংঘটিত হয়। জানিব পৰা অনুসৰি গোলাঘাট জিলাৰ চুঙাজানৰ পৰা দুজন ভকত বোকাজান চন্দ্ৰপুৰৰ এগৰাকী ব্যক্তিৰ ঘৰত মৃতকৰ শ্ৰাদ্ধত গান গাই A09H3313 নম্বৰৰ এখন লোনা মটৰ চাইকেলেৰে ঘৰ অভিমুখে ঘূৰি যাওঁতে A03CCC3103 নম্বৰৰ ইটা কঢ়িয়াই অনা বলেৰ' পিকআপ বাহনখনে প্ৰচণ্ড জোৰে খুন্দা মৰাৰ পাছত আন এখন স্কুটিত খুন্দা মাৰে। দুৰ্ঘটনাটো ইমানেই ভয়ংকৰ আছিল যে দুৰ্ঘটনাস্থলীতে বুধেন গগৈ নামৰ ভকতজন নিহত হোৱাৰ বিপৰীতে দুজনকৈ লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। পৰৱৰ্তী সময়ত দুৰ্ঘটনাস্থলীত বোকাজানৰ আৰক্ষী উপস্থিত হৈ স্থানীয় লোকৰ সহায়ত নিহত ব্যক্তিগৰাকীৰ মৃত শৰীৰৰ নিজৰ জিম্মাত লোৱাৰ লগতে আঘাতপ্ৰাপ্ত দুয়োজন ব্যক্তিক বোকাজানৰ সমূহীয়া চিকিৎসালয়লৈ প্ৰেৰণ কৰে। আনহাতে উমৰাংচুত চাঞ্চল্যকৰ ঘটনা, 15 দিন আগত নিৰুদ্দেশ হোৱা যুৱকৰ মৃতদেহ উদ্ধাৰ। মৃত যুৱকৰ নাম সুমিত মজুমদাৰ, বয়স 21 বছৰ, ওৰফে শনি পিতা জয়ন্ত মজুমদাৰ লংকা বৰদলঙৰ বাসিন্দা। সুমিত যোৱা 30 ডিচেম্বৰৰ পৰা নিৰুদ্দেশ হৈ আছিল বুলি জানিব পৰা গৈছে। মৃতকৰ মৃতদেহ উমৰাংচু বজাৰৰ নিৰ্মাণ হৈ থকা বিল্ডিঙত পোৱা গৈছে। মাথাটো ফাটি গ'ল।